Saraighat dolongok loi je smiti ase uttor Guwahati aru Kamrup metro hongjog hoar pisot je kahini hobo he kahinir alamot apunak nostalgic koribo para onno eta kahini kobo khojisu. এই যে গুৱাহাটী সংযোগী সৰাইঘাট দলংখন নতুন দলংখনৰ কথা কোৱা নাই পুৰণি সৰাইঘাট দলংখনৰ কথা কৈছো এই পুৰণি সৰাইঘাট দলংখনৰে বহুবাৰ চাগে আপুনি গাড়ীৰে পাৰ হৈছে হয়তো কেতিয়াবা জানজত হলে দলংৰ ওপৰত ৰৈ জুমি চাইছে নদী ব্ৰহ্মপুত্ৰৰ গভীৰ বক্ষ এই পুৰণি সৰাইঘাট দলংখন নোহোৱা সময়ত কেনেকৈ হৈছিল যাতায়াত পশ্চিম অসমৰ হৈতে পূব অসমৰ সংযোগ কেনেকৈ হৈছিল আপুনি যদি জৰহাট তিনিচুকীয়াৰ বাসিন্দা গুৱাহাটী পাৰ হৈ নলবাৰী বৰপেটাৰ ফালে তেতিয়া কেনেকৈ যাতায়াত কৰিছিল মানে সৰাইঘাটৰ যেতিয়া পুৰণি দলংখন হোৱাই নাছিল কথাবোৰ ভাবি ভাল লাগে জানিবলৈ মন যায় কথাবোৰ ভালকৈ মনত থকা মানুহবোৰো এতিয়া নাই বুলি কৈ পাৰে তথাপিও অত্যত খুচৰি উলিয়াই আজি সুযোগ পাইছোঁ যেতিয়া কথাবোৰ অলপ কম অলপ কল্পনাও কৰিম সিনা যুদ্ধৰ ভৰপক তেতিয়া দলং তেতিয়া শুভাৰম্ভ হৈ গৈছিল নে সেইখিনিও কম কিন্তু তাৰ পূৰ্বে ভাবকচোন গুৱাহাটী কি আছিল তেতিয়া আজি গুৱাহাটী মানে কামৰূপ মেট্ৰোৰ সৈতে উত্তৰ গুৱাহাটীও সংযোগ হৈ গ'ল গুৱাহাটীক লৈ দেখা ৰূপান্তৰৰ সপোনটোৱে আৰু অধিক প্ৰসাৰিত হৈ পৰিল কিন্তু এতিয়া আপুনি মোৰ লগত আছে 1962ৰ সেই পূৰ্বৰ সময়ছোৱাত কল্পনাৰ পাখি লগাই কৰা এই যাত্ৰাত আপুনিও নিশ্চয় অনুধাৱন কৰিছে বাষষ্ঠীৰ পূৰ্বে গুৱাহাটীৰ সৈতে পশ্চিম অসমৰ সংযোগৰ মাধ্যম আছিল নাও ব্ৰহ্মপুত্ৰৰ বুকুত তেতিয়া চাগে নাৱেই চলিছিল মালিগাঁও পাণ্ডুৰ আশে পাশে কোনোবাখিনিত এটা ঘাট এতিয়াও পাণ্ডুঘাটৰ কথাই আপুনি ভাবি থ'ব পাৰে হয় দিয়ক পাণ্ডুঘাটেই আছিল তেতিয়া আৰু সিটোপাৰেও আমিনগাঁৱৰ ওচৰে পাজৰে কোনোবাখিনিত আন এটা ঘাট ভাবি লওক আজিৰ নিমাতীঘাট কমলাবাৰীৰ দৰে মাজুলী সংযোগী দুটা ঘাটৰ নিচিনাই তেতিয়া গুৱাহাটী আৰু আমিনগাঁৱৰ সংযোগ তেতিয়া বাৰু আপোনাৰ পৰিয়ালৰ কোনোবা পূৰ্বপুৰুষে নাৱত উঠি বৰবাৰিষা ব্ৰহ্মপুত্ৰ পাৰ হৈছিল নে গুৱাহাটীলৈ বুলি যেতিয়া নাছিল সৰাইঘাট নামৰ এই পুৰণি দলংখন আপুনি জানেই ৰাজধানী মানে তেতিয়া ৰাজধানী আছিল শ্বিলঙত তেতিয়াৰ ৰাজধানী শ্বিলঙলৈ যাবলগীয়া হলে পশ্চিম অসমৰ কোনোবা এজন মানুহে কেনেকৈ পুৱাই আহি আমিনগাঁৱৰ ঘাটত পৰ দিছিলহি বাটত চাগে খাবলৈ ঘৰৰ পৰা চিৰা পিঠাৰ টোপোলা এটাও লগত লৈ আনিছিল বাঁহৰ চুঙা বা টেকেলি বোৱা ডেক্সি এটাত চাগে খোৱা পানীও লৈ আনিছিল তেতিয়াতো আৰু আজিৰ দৰে ডিচপজেবল মিনাৰেল ৱাটাৰ বটল নাছিল ইচ্ছা কৰিলে কল্পনা এটা তেনেকৈও কৰি চাব পাৰে ভাবি চাব পাৰে ভাবি ভাল লগা কথাবোৰ ৰ'ব দেই সৰুকৈ টপক এটা মাৰি ভাবকচোন তেতিয়াৰ দিনত দিল্লী মুম্বাইলৈ যোৱা মানুহবোৰ ৰেলত ক'ত উঠিছিল কাৰণ তেতিয়া পল্টন বজাৰৰ পৰা ৰেলত উঠিব পৰা ব্যৱস্থাইচোন হোৱা নাছিল সৰুকৈ টপক এটা মাৰি লওক আৰু ভাবক ৰেল তেতিয়াও আছিল তেনেহ'লে ইতিহাসে সোঁৱৰাই দিয়া সেই কাহিনীটো অলপমান কল্পনা কৰি চাওঁ আহক অসমত 1882 চনমানতেই ব্ৰিটিছে মিটাৰ গজ ৰেল সেৱাৰ পাতনি মেলিলেও আমিনগাঁৱত ৰেল ষ্টেচন হৈছিল 1908 কি 1909 চনমানত পশ্চিম অসমৰ সৈতে সংযোগ হোৱা ৰেল লাইন ইষ্টাৰ্ণ বেংগল ৰেলৱে আমিনগাঁও পৰ্যন্ত সংযোগ কৰিছিল আমিনগাঁৱতে এতিয়া ব্ৰিটিছৰ দিনত নিৰ্মিত সেই ৰেল ষ্টেচনটোৰ কিছু স্মৃতিচিহ্ন আছে এই যে টিভিত এই মুহূৰ্তত দেখিছে এইবোৰেই ছবি এয়া আমিনগাঁৱৰ পুৰণি ৰেল ষ্টেচন দেশৰ 75 সংখ্যক স্বাধীনতাৰ দিৱসৰ সময়ত এই আমিনগাঁও ৰেল ষ্টেচনক আকৌ এবাৰ আমি জুমি চালোঁ দেখি স্বাধীনতা লাভ কৰাৰ পূৰ্বেই জাতিৰ পিতা মহাত্মা গান্ধীয়েও ভৰি দিছিলহি আমিনগাঁও ৰেল ষ্টেচনতেই জাতিৰ পিতা অহা সময়ত অৱশ্যে সৰাইঘাটৰ দলং হোৱাই নাছিল পাণ্ডুত হোৱা কংগ্ৰেছৰ অধিৱেশনত ভাগ ল'বলৈ আহি আমিনগাঁও ৰেল ষ্টেচনত ভৰি দিছিলহি জাতিৰ পিতা মহাত্মা গান্ধীয়ে এই ছবিখন চাওকচোন সেই তেতিয়াৰ এই ছবি ৰেলৰ ডবাৰ পৰা খিৰিকীৰে গান্ধীজীৰ ওলাই থকা হাতখন স্পৰ্শ কৰা লোককেইজনৰ মাজত আপোনাৰ পৰিয়ালৰো কোনোবা এজন আছিল নেকি চাওকচোন গান্ধীজীৰ আশে পাশে থকা মানুহবোৰ কোনোবা এজনৰ সৈতে আপোনাৰ কিবা সম্পৰ্ক আছে নেকি থাকিবও পাৰে নাথাকিবও পাৰে কিন্তু এই আৱেগ এতিয়াও আছে তাৰপিছত গান্ধীজীক 1948 চনত গুলীয়াই হত্যা কৰা হ'ল গান্ধীজী আৰু নাথাকিল দেশৰ জাতিৰ পিতা হয় সেইবোৰ বাৰু বেলেগ কাহিনী
কিন্তু দেশৰ প্ৰধানমন্ত্ৰী হৈ থাকিল জৱাহৰলাল নেহৰু। দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুও চাগে অসমলৈ আহোঁতে আমিনগাঁও ৰেল ষ্টেচনতে উপস্থিত হৈছিল। এয়া তেতিয়াৰ ফটো। সেই তেতিয়াই দেশৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৱে 1960 চনৰ জানুৱাৰী মাহত শৰাইঘাট দলঙৰ আধাৰশিলা স্থাপন কৰিছিল বুলি ক'ৰবাত ক'ৰবাত লিখা আছে। এই যে ছবিখন দেখিছে, তেতিয়া আধাৰশিলা স্থাপন কৰা দিনৰেই ছবি এইখন। শুনামতে শৰাইঘাট দলঙৰ আধাৰশিলা স্থাপন কৰা দৃশ্য চাবলৈ ৰঙিয়া নলবাৰীৰ পৰা হেনো মানুহ এদিন পূৰ্বৰে পৰাই খোজকাঢ়ি ব্ৰহ্মপুত্ৰৰ পাৰত উপস্থিত হৈছিল। বজালী, বৰপেটা, হাজু, নলবাৰী, চিপাজাৰ, দৰং, গুৰেশ্বৰ আদিৰ মানুহবোৰেও খোজকাঢ়িয়ে আহি আমিনগাঁৱত পতা আধাৰশিলা স্থাপনৰ কাৰ্যসূচী চাইছিল। খোজকাঢ়ি শৰাইঘাটৰ আধাৰশিলা স্থাপন বা দলঙৰ শুভ উদ্বোধন চাবলৈ আপোনাৰ পৰিয়ালৰো চাগে কোনোবা এজন আহিছিল। আজি নিশা আপুনি সুধিব পাৰে গাঁৱৰ কোনোবা এজন বয়স্ক লোকক। সাধু সাধু যেন লগা সেই কাহিনীবোৰ আপুনি গম পাই যাব পাৰে আৰু কল্পনা কৰিবলৈ অন্য এটা ক্লু পাই যাব পাৰে। আৰু বেছি কল্পনা কৰিব পাৰিব। কল্পনা কৰাৰো এটা বিলাসিতা আছে। অঁ, তেতিয়াৰ আৰু এটা কথা কওঁ আপোনাক। তেতিয়া চাগে দিল্লী, কলকাতা বা দেশৰ আন অংশলৈ যোৱা মানুহ আমিনগাঁৱৰ পৰাই ৰে'লত উঠিছিল। কহিমা, শ্বিলং বা উত্তৰ পূবৰ অন্য অংশৰ মানুহৰ যাত্ৰা তেনেকৈয়ে আমিনগাঁৱৰ পৰাই হৈছিল। পাণ্ডুঘাটৰ পৰা নাৱত উঠি আমিনগাঁৱৰ ঘাটত নাও চপাই এই ৰে'ল ষ্টেচনতেই উপস্থিত হৈছিল মানুহবোৰ আৰু তাৰ পৰা দেশৰ অন্য অংশলৈ যাত্ৰা। উত্তৰ পূবক সংযোগ কৰা এইখনেই শৰাইঘাটৰ দলং। কিন্তু আপুনি জানি থওক, এই যে শৰাইঘাটৰ পুৰণি দলংখনৰ নিৰ্মাণৰ চিন্তা 1910 চনমানৰ পৰাই চলি আছিল। দ্বিতীয় বিশ্বযুদ্ধৰ পিছত চিন্তাটো অধিক সুদৃঢ় হৈ পৰে। 1949 চনমানৰ পৰা কাম আৰম্ভ হয়। অৱশ্যে আধাৰশিলা হয় 1960ৰ জানুৱাৰীত। তাৰপিছত 62ৰ ছেপ্টেম্বৰৰ পৰা মুকলি হয়। আনুষ্ঠানিকভাৱে 23 ছেপ্টেম্বৰৰ পৰা যাত্ৰা শুভাৰম্ভ কৰা হয় বুলিও ক'ৰবাত ক'ৰবাত লিখা আছে। এতিয়া শৰাইঘাটৰ পুৰণি দলং হৈ গ'ল, 62 চন পাৰ হৈ গ'ল। এতিয়া আহক উভতি আহোঁ এবাৰো আজিৰ পৃথিৱীলৈ। আজিৰ পৃথিৱীলৈ মানে 2017 চনৰ জানুৱাৰীত শৰাইঘাটৰ দ্বিতীয়খন দলঙো মুকলি হৈ গ'ল। এতিয়া উত্তৰ গুৱাহাটী সংযোগী আন এখন দলঙো হ'বলৈ গৈ আছে। হ'বলৈ গৈ মানে নিৰ্মাণ ক্ষিপ্ৰগতিত। 2024ৰ জানুৱাৰী মাহমানতেই এই দলংখনো শুভ উদ্বোধন কৰিব। চাওকচোন চকুৰ পচাৰতে কিমান যে পৰিৱৰ্তন হৈ গৈ আছে, কিমান যে পৰিৱৰ্তন হ'বলৈ বাকী আছে। এতিয়া উত্তৰ গুৱাহাটীও গুৱাহাটী মেট্ৰ' জিলাৰ অংশ হ'ল, মানে কামৰূপ মেট্ৰ'ৰ। পৰিৱৰ্তন আহি থাকিল, পৰিৱৰ্তন আহি থাকিব। আপোনাৰ জিলাৰ ঠিকনা সলনি হৈ যাব, কিন্তু কোনটো পৰিৱৰ্তনে আপোনাক আহ্লাদিত কৰিব, কোনটো পৰিৱৰ্তনে আপোনাক আৱেগিক কৰি তুলিব, সেই চিন্তা কেৱল আপোনাৰ আৰু আপোনাৰ। জীয়াই থাকোঁতে চাগে আৰু ক'ত কিমান পৰিৱৰ্তন দেখিব আপুনি। আছোঁ আছোঁ, আমিও আছোঁ আপোনাৰ সৈতে। লগে লগে গৈ থাকিম দিয়ক একেলগে, পৰিৱৰ্তনবোৰ চাই চাই, অনুভৱ কৰি কৰি। এনেকৈয়ে আপুনি, মই,